হেই বন্ধুসকল, কেনে আছে আপোনালোকে? আজি মই আপোনালোকক দেখুৱাম এটা বৃহৎ পৰিস্থিতিটো সৃষ্টি হৈছে। সাধাৰণতে বানপানীৰ ফলত মানুহবিলাকে কিমান কষ্টত ভুগি আছে আৰু সিহঁতৰ ঘৰ বাৰী কেনেকুৱা ভাঙি উগুল থুগুল হৈ গৈছে, সেয়া এক বৃহৎ পৰিস্থিতি আপোনালোকৰ সন্মুখত দাঙি ধৰিম। আৰু মাথাউৰিখন ভাঙি কিমান এটা বৃহৎ অঞ্চল ভাঙি গৈছে গোটেইখিনি আপোনালোকৰ সন্মুখত মই